থেংক ইউ দিয়া দুজন মানুহ আছে দেই, প্ৰথম জন হৈ গ'ল মুছেংঘা গগৈ যাৰ কাৰণে মানে হ'লগে, আৰু ছেকেণ্ড ইয়াৰ লগতো দুৱাৰ চাম আপোনালোকক কথা বতৰা দিব, মানে বহুত হেল্প কৰিলে। হেল্ল' এভৰিৱান, মই প্ৰীতমৰ আপোনালোকে চাই আছে মোৰ দ্বিতীয়টো চেনেল ডিস্কভাৰ লাইভ আসাম। তো দেখা পাইছে নিজে যদিও মই মাৰুতি কৰিছোঁ বুলি আপোনালোকে জানে, তো আজি মই আছোঁ নিশানৰ শিৱসাগৰ ডিলাৰত। এয়া অভিয়াছলি ছুটি হ'ব হয় অলপ, দাদাহঁত ৰৈ আছে। কি কাৰণে মই আপোনালোকক কৈ আছোঁ, আচলতে মই আপোনালোকক কৈছিলোঁ যে মোৰ এটা বহুত ডাঙৰ প্লেনিং আছে, আৰু সেই প্লেনিংটো মতে মই এখন গাড়ী বুক কৰিছিলোঁ। আপোনালোকক কোৱা নাছিলোঁ, কিন্তু গাড়ীখন বুক কৰাৰ পিছত আজি ফাইনেল দিন, মই ডেলিভাৰী ল'বৰ কাৰণে আহিছোঁ। গোটেই দিনটো বেংকত গুচি গ'ল, এতিয়া ডেলিভাৰী ল'বলৈ আহিছোঁ, দিবনে নিদিয়ে তেওঁ কৈ দিব মানে। ওকে, থাৰ্টি মিনিটছৰ ভিতৰত ডেলিভাৰী হ'ব বুলি কৈছে। চ' লাইফৰ প্ৰথমখন গাড়ী যিখন নিজৰ নামত লৈছোঁ, আগৰখন মাৰ নামতো আছিলেতো, সেইখন আছিলে অল্ট' 800। তো তাৰ ৰিভিউটো মই আপোনালোকক অলৰেডি দি থৈছোঁ। তো এতিয়া মই আপোনালোকক দিম মোৰ এইখন গাড়ীৰ ৰিভিউ, যিখন মই এতিয়া অলপ পিছতে ডেলিভাৰী ল'ম। আৰু এইটো কি হৈ আছে আটাইতকৈ ডাঙৰ কথা হ'ল কি, এইটো ডাঙৰ ছাৰপ্ৰাইজ হৈ আছে, কাৰণ মই ঘৰত কোৱা নাই, মুনুৱে জানে, ভাইটিয়ে জানে আৰু মই জানো। তো ঘৰত নি পেলাই ছাৰপ্ৰাইজ কৰি দিম। তো ছাৰপ্ৰাইজৰ যিটো ভিডিঅ' সেইটো এক্সট্ৰা হ'ব। তো আপোনালোকক মই অলপ পিছত এতিয়া দেখাই দিম কি গাড়ী, কিমান দাম, কি কি ফিচাৰ্ছ আছে গোটেইখিনি। তো দাদাই মোক অলপমান হেল্প কৰিব, বলক তাৰ ফিচাৰ্ছখিনি অলপমান চাই লওক। আৰু এয়া গৌতম দা, নমস্কাৰ। যিজনে মোক মানে ফোন কৰিলোঁ, ফোন কৰাৰ লগে লগে তেওঁ টেষ্ট ড্ৰাইভৰ কাৰণে লৈ আনিলে। টেষ্ট ড্ৰাইভ কৰি মই লগে লগে কৈছোঁ এইখনে ফাইনেল, কালাৰ ফাইনেল কৰা নাছিলোঁ, তো কালাৰটো এতিয়া ফাইনেল কৰিছোঁ। এতিয়া গৌতম দা আমাৰ গাড়ীখন অলপ আপোনালোককো দেখাই দিব, ময়ো অলপমান চাই লওঁ। এতিয়া আপোনালোকক গাড়ীখন ভালকে এবাৰ দেখাই লওঁ নিয়াৰ আগত, তো আপোনালোকেও গম পাব যদি এনেকুৱা এখন গাড়ী ল'ম বুলি ভাবিছে কিমান দাম পৰিব, কি কথা সব তেওঁ জনাই দিব। মৰিয়া চাবি মানে অলপ পিছত অফিচিয়েলি ল'ম কাৰণে এতিয়া তেওঁলোকে থৈ দিছে। এইটো হৈ গ'ল গাড়ীখনৰ ইণ্টেৰিয়ৰ, মানে ভিতৰ চাইডটো বাকী এটা বস্তু আপোনালোকে চাবলৈ পাব, স্পেচ বহুত আছে ইয়াত। যদি ইয়াৰ কম্পেৰিজন হিচাপে যদি আপোনালোকে অল্ট' 800 চায় বা K10 চায়, তেনেহ'লে এটা বস্তু দেখা পাব, অল্ট' 800 বা K10 সমান হয় প্ৰাইজত বা 800 cc, কিন্তু স্পেচটো ইমান বেছি নাপায়। ইয়াত চাওক আপোনালোকে, মই সম্পূৰ্ণ ভৰিকেইটা মেলি মানে মানুহটো কৈছোঁ 5 ft 5 in আছোঁ, চাপৰো নহয়, তো ধুনীয়াকৈ মই ভৰিকেইটা চাব পাৰে, ভৰিকেইটা মেলি মই বহিব পাৰোঁ, আৰু সেই অনুপাতে পিছলৈও পূৰা জেগা থাকে। এতিয়া এই বস্তুটো দেখাব, এইটো একেবাৰে টপ মডেল ৰাখি আছিলে, ডেকচন ওকে, 427,000 প্ৰাইচ। ইয়াত ফিচাৰ্ছ আছে আপোনাৰ AC, পাৱাৰ ষ্টেৰিং, পাৱাৰ উইণ্ড', দুটা পাৱাৰ উইণ্ড' আছে, ফ্ৰণ্টৰ দুখন পাৱাৰ উইণ্ড', কাছ স্ক্ৰীণৰ মিউজিক ছিষ্টেম আছে, আপোনাৰ গ্ল' বক্স বুলি ইয়াত বহুত ডাঙৰ দিছে, ইয়াত স্পেচিবল দিছে, এটা বস্তু চাব পাৰে আপোনালোকে। ছেম প্ৰাইচ যদি আপোনালোকে মাৰুতিৰ বা বেলেগ হুণ্ডাইৰ হওক, ইয়ন হওক, কিবা হওক চাব পাৰে, ইয়াত দেখিব ইয়াৰ যিটো ইণ্টেৰিয়ৰ ডিজাইন, ডেচবৰ্ড, এই ডেচবৰ্ডটো সম্পূৰ্ণ SUV ডিজাইন দিয়া হৈছে। ইয়াত কাৰৰ নিচিনা নহয়, আপোনালোকে চাব পাৰে। SUV মডেল যদি কোনোবাই ল'ম বুলি ভাবিছে, অলপমান পইচাৰ প্ৰব্লেম হৈছে, তেনেহ'লে আপোনালোকক মই চাজেষ্ট কৰিম ডেটছন ৰেডি গ' টি অপশ্যনেল আপোনালোকে ল'ব পাৰে। আৰু ইয়াত চব সেইটো হৈ গ'ল আপোনালোকৰ টাচ স্ক্ৰীণ দিয়া আছে ইয়াতে, টপ মডেল হয়। আৰু যদি মই ইয়াতে বেক গিয়াৰটো লগাই দিওঁ, তেতিয়া আপোনালোকে দেখা পাব ইয়াতে কেমেৰা আছে, ৰিয়েৰ কেমেৰা আছে, ইয়াত আপোনালোকে ধুনীয়াকৈ দেখা পাব, চেন্সৰৰ লগতে ৰিয়েৰ কেমেৰা আছে, পিছফালে কি আছে কি নাই গোটেইখিনি দেখা পাব। এয়াৰবেগ দুটা আছে ইয়াত, দুটাকৈ এয়াৰবেগ, স্পেচটো যদি চাই, লেগ ৰুম যদি চাই, শ্বল্ডাৰ ৰুম যদি চাই, গোটেইখিনি স্পেচেবল হয় মোৰ কাৰণে। এতিয়া আমি বেক চাইডটো এবাৰ চাই লওঁ, এইটো হৈ গ'ল বেক চাইড। বেক চাইডে যদিও চাই, তেনেহ'লে প্ৰথমটো মই আপোনালোকক স্পেচটো কথাই কওঁ, লেগ ৰুম, শ্বল্ডাৰ ৰুম ধুনীয়া আছে। আৰু যদি ওচৰলৈ লৈ আহিলে তেতিয়া দেখা পাব আপোনালোকে ভৰিকেইটা মই ইয়াতো মই মেলি বহিব পাৰোঁ, যিহেতু ছিটটো বহুত পিছলৈ আছে, আগৰ ছিটটো জোখত আছে, মই যদি আগত বহোঁ তেনেহ'লে দেখা পাব আপোনালোকে
সম্পূর্ণকৈ মোক স্পেচ ধুনীয়া আছে য'ত মই ধুনীয়াকৈ বহিব পাৰোঁ আৰু ইয়াত আমি তিনিজন বহিব পাৰোঁ আৰামছে একো নোহোৱাকৈ মানে কেমেৰা পাৰ্চন মুনু তাইও আৰামছে কৰিব পাৰি এতিয়া আমি পেট্ৰ হৈ গ'ল বুট স্পেচ মানে যদি পাৰ্টি খাবলৈ যায় তেনেহ'লে মন গ'লে লৈ যাব পাৰে ঠাণ্ডা লাগে বোলে ইয়াত আৰামছে সোমাই শুই দিব পাৰে চাই লওক মই পুৰা সোমাই যাম ইয়াত এই চাই লওক বুট স্পেচটো বহুত ধুনীয়া আছে ইয়াতে স্পে উইলটোৰ কাৰণে জেগা জেগা দি আছে সেইটো হৈ গ'ল যদি বাটত কিবা প্ৰব্লেম হয় লগালত এইটো ৰেঞ্জ কিট ন খুলি লগালত চেঞ্জ কৰি ল'ব পাৰে মাৰুতি বা হুণ্ডাই যিখিনি গাড়ীত কেমেৰা আছে মই যিমান দূৰ মন কৰিছো কেমেৰাটো বাহিৰলৈ ওলাই থাকে বিশেষকৈ মাৰুতি গাড়ীখিনি কেমেৰাটো বাহিৰলৈ ওলাই থাকে তো এইখনত কি হৈছে আপোনালোকৰ ভিতৰত আছে তাৰ কাৰণে কেমেৰাটো ছেফটি থাকিব ডেট মিনচ আপোনাৰ ধূলি বালি কিবা কিবা দাগ নালাগে আৰু এইকেইটা হৈ গ'ল ছেমছং এটা এইটো হৈ গ'ল আপোনাৰ দুই নম্বৰটো এইটো হৈ গ'ল তিনিটা তিনিটা চেঞ্চৰ লগতে বেকৰ আপোনালোকৰ লুকছটো এবাৰ যদি চাই লয় তেনেহ'লে চাওক এইটো চেগমেণ্টত এখন ধুনীয়া গাড়ী এইটো আপোনাৰ এইটো ডি আৰ এল কৈছে অ'কে এইটো হেনো ডি আৰ এল ষ্টাইল এটা দেখাব তেওঁ তো অন কৰাৰ লগে লগে আমি গম পাম কি হয় কি নহয় এটা ইয়াতে ইয়াতে আছে ন দুটা জ্বলাই দিয়ে তেনেহ'লে এইটো চাওক আপোনালোকে কেমেৰাত কিমান ভালকৈ পাইছে মই নাজানো কিন্তু এই যিটো এছৰ নিচিনা টাইপ কিবা এটা আছে দেখিছে এইটো ডি আৰ এল সম্পূৰ্ণকৈ জ্বলি উঠিছে তো পাৰ্কিং কৰিছিলোঁ এইটো জ্বলি থাকিব ন তো পাৰ্কিং কৰিছিলোঁ এইটো জ্বলি থাকিব এই ষ্টাইলটো ইউনিক মানে আপোনালোকে যদি 5,00,000-6,00,000 ওপৰত লয় তেনেকৈ তেতিয়াহ'লে এটা ডিজাইন পাই যাব কিন্তু এইটো প্ৰাইচত 4,27,000-ত এইটো ডিজাইন মানে ক'তো নাপাব আৰু এতিয়া যিটো মানে ফ্ৰণ্টৰ ইনটো অ'কে চ' এতিয়া আমি আহি গৈছোঁ ফ্ৰণ্টটো আপোনালোকক দেখাবলৈ নৰ্মেলি ফ্ৰণ্টৰ পৰা বেকলৈ যাব লাগে আমি মাজত সোমালোঁ বেক চালোঁ এতিয়া আহিম ফ্ৰণ্টটো ত' আপোনালোকক এতিয়া দেখাম ফ্ৰণ্ট চ' ফ্ৰণ্টত আপোনালোকে যদি চাই তেনেকুৱা দেখা পাব ইয়াতো আছে এই লুকছটো দূৰৰ পৰা দেখিবলৈ অত্যাধিক বেছি ধুনীয়া হয় এইটো এটা এই লুকছটোৰ কাৰণে এই গাড়ীখন সম্পূৰ্ণ মানে এটা বেলেগ কোৱালিটিৰ গাড়ী হৈ যায় আপোনালোকে নিজে চাব পাৰে এইটো পাৰ্কিং লুক এইটো ফগ লেম্প চাব পাৰে আপোনালোকে ফগ মানে হৈ গ'ল কুঁৱলী চ' কুঁৱলীৰ পৰা আপোনালোকৰ যদি প্ৰব্লেম হয় তেনেহ'লে ফগ লেম্প দি আপোনালোকে ঠাণ্ডা দিনতো মানে ফালিব পাৰে আৰু ফলাটো ভাল কথা নহয় বাৰু আৰু ইয়াত যদি আপোনালোকে ডিজাইনটো চাবলৈ যায় তেনেহ'লে আগৰ যিখিনি গাড়ী আছিলে ইয়াত সৰু আছিলে কিন্তু এতিয়া হৈ গ'ল ডাঙৰ আৰু লাষ্ট মই আপোনালোকক দেখাইছোঁ এবাৰ গাড়ীখনৰ ডিজাইনটো যদি আপোনালোকে চাই লয় তেনেহ'লে চাওক এবাৰ সম্পূৰ্ণ লুকছটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এখন সম্পূৰ্ণ এ চি ভি নিচিনা গাড়ী বুলি ক'ব পাৰি আপোনালোকে তো নৰ্মেলি এ চি ভি ছেগমেণ্টৰ গাড়ী ল'বলৈ গ'লে আপোনালোকে 7,00,000-8,00,000 তলত নাপায় একেবাৰে লোৱেষ্ট মডেল কিন্তু যদি আপোনালোকৰ বাজেট কমটি তেনেহ'লে আপুনি চাব পাৰে ইয়াতে আপোনালোকৰ লুকছটো হৈ গ'ল আপোনালোকৰ এ চি ইউ ভি লুকছ ডেচবোৰ্ড দেখালোঁ আৰু যদি মই আটাইতকৈ ভাল বস্তুটো দেখাওঁ অল্ট' 800 আৰু ইয়ন লগতে কেটেন এইখিনি যিখিনি গাড়ী চলি আছিলে তাৰ গ্ৰাউণ্ড ক্লিয়াৰেন্স আছিলে আপোনাৰ 160 ঠিক আছে এইটো ছেগমেণ্টত আৰু যদি মই আপোনালোকক এক্সপ্ৰেছো চাবলৈ যাওঁ এক্সপ্ৰেছো চালে মানে এক্সপ্ৰেছৰ গ্ৰাউণ্ড ক্লিয়াৰেন্স আছে আপোনালোকৰ 180 কিন্তু এটা কথা খুব ভালকৈ জানে আমাৰ ইয়াৰ ৰাস্তা ঘাটৰ বিষয়ে খুব ভালকৈ আপোনালোকে অভিজ্ঞ সেইফালৰ পৰা যদি চাবলৈ যায় তেনেহ'লে ডেটছন ৰেডিগ'খনৰ যিটো গ্ৰাউণ্ড ক্লিয়াৰেন্স সেইটো হৈ গ'ল আপোনাৰ 187 তাৰমানে ভাবি চাওক কিমান বেছি দিয়া আছে লগতে 14 সাইজ টায়াৰ যিটো আপোনালোকে এইটো ছেগমেণ্টৰ গাড়ীত নাপায় আপোনালোকে যদি ছুইফ্ট কিনে তেতিয়া আপোনালোকে 14-inch টায়াৰ পাই যাব কিন্তু এইটো প্ৰাইজত যদি আপোনালোকে কিনিব যায় বিশেষকৈ বাকীটো নকয় আপোনালোকক যদি আপোনালোকে মাৰুতি চুজুকি এক্সপ্ৰেছো কিনিবলৈ যায় যিখন আপোনালোকৰ 1000cc হয় সম্পূৰ্ণ তেওঁলোকে এছ ইউ ভি লুক দিবলৈ চেষ্টা কৰিছে তাতো আপোনালোকে গ্ৰাউণ্ড ক্লিয়াৰেন্স পৰ্যন্ত কম পাই যাব চ' এইখনেই হৈ গ'ল মোৰ মৰমৰ গাড়ীখন মানে গৌতম দাৰ কাৰণে পইণ্ট নিচিনা হ'ল কাৰণ এওঁ যদি মোক এখন টেষ্ট ড্ৰাইভ কৰিবলৈ নেমাতিলেহেঁতেন তেনেহ'লে মই কেতিয়াও এখন বুক নকৰোঁ কাৰণ টেষ্ট ড্ৰাইভ নিবলৈ নোৱাৰাৰ লগে লগে যে দেখিলোঁ লুকছটো বেলেগ হৈ গ'ল
ইয়াৰ কোৱালিটি বেলেগ হ'ল। আৰু বিশেষকৈ যদি মই আপোনালোকক কওঁ, চলাবলৈ ইমানেই কমফৰ্টেবল। নৰ্মেলি আপোনালোকে ইয়াৰ যিটো পাৱাৰ ষ্টেৰিং হয়, মই সেইদিনাখন নিজে ABS প্লাছ EBDটো আছে, ছেফটি ফালৰ পৰা 100% বেটাৰ বাকীখিনিতকৈ। লগতে ইয়াৰ যিটো ষ্টেৰিং হয়, পাৱাৰ ষ্টেৰিং, সেইটো আপোনালোকে আঙুলি দি এই কেয়া আঙুলিটো এনেকৈ ঘূৰাব পাৰে, ইমানেই বেছি ছফ্ট হয়। তো এইটো মই আপোনালোকক কোনোবা এদিন নেক্সট ভিডিঅ' এটাত চলাই পেলাই ইয়াৰ বাকী স্পেচিফিকখিনি এটা ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। ৰবলক এতিয়া ভিতৰলৈ যাওঁ, ভিতৰত অলপমান কথা চথা পাতিম। এতিয়া কিবা কিবি পাৰ্টি চাৰ্টি মানে মই দিব লাগে, কিন্তু এতিয়া কিবা খুৱাই বা গিফ্ট দিয়ে দিব লাগিব। ব'লক এতিয়া আমি ভিতৰলৈ গৈ থাকোঁ। আৰু এতিয়া আমি ভিতৰ পালোহি, বেলেগ এদিন আহিম আপোনালোকক নিশানৰ নতুন মেগনাইট যিখন আছে এইখন দেখাবৰ কাৰণে। এইখনো এখন নতুন গাড়ী আহিছে, ইয়াৰো আপোনালোকে ভিডিঅ' সোনকালে পাই যাব। ইয়াৰ লগতে এতিয়া তেওঁ নিজৰ ভালকৈ পৰিচয়টো এবাৰ দি দিব। হয়, মোৰ নাম গৌতম গগৈ, মই শিৱসাগৰতে হয়, মই ইয়াৰ চেলছ কনচালটেণ্ট। মোক যদি আপোনালোকে গাড়ী ল'ব বিচাৰে মোক কণ্টেক্ট কৰিব, তলৰ ডেচক্ৰিপশ্যনতে মোৰ ফোন নাম্বাৰটো দিব দাদাই। নিশানৰ যদি গাড়ী ল'বলগীয়া আছে বা আপোনালোকক মই ইমানেই কৈছোঁ, আপোনালোকে এটা টেষ্ট ড্ৰাইভ লৈ লওক, ঠিক আছে। মই ডাইৰেক্টলি আপোনালোকক ৰিকমেণ্ড নকৰোঁ যে এইখন লওক, কাৰণ মই ক'ব নোৱাৰোঁ, চবৰে চইচ বেলেগ বেলেগ। কিন্তু এটাই ক'ম, মাইলেজ ধুনীয়া হ'ব লাগে গাড়ীখনৰ। লোৱাৰ পিছত ছাৰ্ভিচিঙৰ নামত এগালমান পইচা খৰচ হ'ব নালাগে আৰু মেইনটেনেঞ্চৰ নামত এগাল পইচা খৰচ হ'ব নালাগে। যদি এনেকুৱা এখন গাড়ী ল'বলৈ বিচাৰিছে যাতে কমটি বাজেট, বহুত ধুনীয়া যাতে ফেচিলিটি আপোনালোকে পাব পাৰে, তেনেহ'লে মই আপোনালোকক এখন গাড়ী ৰেকমেণ্ড কৰিম, ডাটছন ৰেডিগ' টি অপশ্যনেল। আৰু দাদাৰ কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম, যদি আপোনালোকে কিবা হ'লেও খেতি জানিবলৈ থাকে তেনেহ'লে ডেছক্ৰিপশ্যনৰ ফোন নাম্বাৰটো দাদাক এবাৰ ফোন কৰি লওক। অ'কে, এয়া আমাৰ মুনু আজি মানে পূৰা এক্সাইটেড হৈ আছে, দিনটো ভাত নোখোৱাকৈ থাকিম বুলি কৈছিলে। তো বেংকত বহুত দেৰি হৈ গ'ল, তাই কি কৰিলে, গৈ পেলাই মাছে মাংস খাইটো আহিলেগৈ, মই ৰ'ব নোৱাৰিছোঁ আৰু বুলি কৈ পেলাই। চ' ঠিক আছে, সুদা ভাত কেনেকুৱা লাগিছে, গাড়ীখন কেনেকুৱা লাগিলে, বহুত ধুনীয়া লাগিছে, সেই তোমালৈ গিফ্ট দিছোঁ মই, গিফ্ট এতিয়া ইনষ্টলমেণ্টটো দি থাকিবা মাজে মাজে। ব'লক এতিয়া আৰু এজন মানুহ আপোনাৰ লগ কৰাই দিম, যিজনৰ কাৰণে ইমানখিনি সোনকালে হৈ গ'ল। বঢ়িয়া বঢ়িয়া বঢ়িয়া, এতিয়া মানে মালিক হৈ গ'লো বুলি কৈছে আৰু। এতিয়া থেংক ইউ দিয়া দুজন মানুহ আছে দেই, প্ৰথমজন হৈ গ'ল মুছেংঘ গগৈ, যাৰ কাৰণে মানে হ'লগে, আৰু ইয়াৰ লগতো দুৱা খাম আপোনালোকক কথা বতৰা দিব, মানে বহুত হেল্প কৰিলে, দৌৰা দৌৰি মাজত বহুত নিজৰ প্ৰব্লেমৰ মাজত আহি পেলাই মোক হেল্প কৰিলে, মানে আমাৰ প্ৰফেচনেল হয়, আমি হেল্প কৰিবই লাগিব কাষ্টমাৰক। এওঁৰ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম, চাই লওক। মই আজি কৰোণা আছিলে যে পকেটাৰ গৌতম দা, গৌতম দাকো দেখিলে আৰু চবে, ঠিক আছে। চ' ইয়াতে ভিডিঅ'টো সামৰিছোঁ, আপোনালোকে লাইক ছাবস্ক্ৰাইব এইবোৰ চব কৰিলে, মুনুকটো দেখালোঁ, আমাৰ মেইন মানুহ মালিকনি, ঠিক আছে। ত' লাইক ঠিক আছে, ত' লগ পাম তেতিয়াহ'লে। এতিয়া নেক্সট ভিডিঅ'টো চাব আপোনালোকে, য'ত ছাৰপ্ৰাইজটো থাকিব, মাহঁতৰ ছাৰপ্ৰাইজটো মানে, ত' গমটো নাপায় কি হৈ আছে, ঠিক আছে। এৰিছোঁ, নেক্সট ভিডিঅ'টো আকৌ লগ পাম।